Gao Sohor Zilar Kobor Huite, studio at Mapapuri. Jorhatot Meleng Meteli Potart, my committee Doctor Himanta Biswa Sarma. Hulunga Paror, Meleng Meteli Potart, Nirmiyoman, Lasit Moidam Porridor Honkurile, my commentary. Marcher Protom Hopta Hot Prothan Montri Modi, Muson Kuribo, Bilasitor, a hoposis, put to Chotar Protimuti. It made a pra Hompuno Huse, Moidam Nirman or Kam, my commentary Pomona Purbe, Azimontri, Ozontaneo, Porridor Honkore, Moidam Khan, Ami Punpatia Homprosati Quagus. Majuli Dhorile 2068 Adi Dina Jorhat Hongkodia Homosti Bootas. Majuli Pada Pater of Kubidas, Kutikami, Majuli Jilak, Bootbisi, Dikar Korana, Dufa, Miners of Utoroko. Etia Utoroko, Aru Gulak Hatu, Moy Pabu, Yamar Pasta, Homosti, Kutik, a header. Okay. A header plus Utoroko. Atai saw. Pulling good price if you have Raija Hibo. They are Manu Hopper, Manu Heather for a hill of Pastor Pahilo, but in a high sort of vibration. Our amused Amigo Paruja Amar Kunto Butha Hongoton Hal, Kunto Butha Amar Hongoton Bear. Take an Adiapunaluk of my mother of this service. Adipra Mondal Hokolo Logot, Apunaloke meeting Papa, Hoki Kendra Logot meeting Papa, Villa Hobaboti Hokole, Nijako, Dietology, Guanti Prahi, Mukhomonti, Kiba Hokol Kuribo, Apunaloke Kuribo. Aru aimed into a man activity hobo. Yama Lukova election or for Sarku at Poker. Can Akaiso pulling to Torpra, the Tia, public, Ahibo, Rai, Ahibo, Yate. এই ধরনের অনুষ্ঠান দেখিব তার পিছত আৰু কি 2800 জায়গা ভূতখানিটো নিজে নিজে শক্তিশালী হৈ গ'ল ইতিমধ্যে আমাৰ ভূত সম্পৰ্ক চলি আছে গতিকে 2800 ভূত কোনেও কব নালাগে যে মই 5000 আনি মই 10000 আনি আমাক সেইটো নালাগে মইটো নালাগে আমি যে আমি সকলোৱে 2800 ভূতৰ পৰা আমি আহি গতিকে এই 2800 পুলিং বুথ আমাৰ এক্টিভ হৈ গলে কথাই নে বোলে বাগানৰ পুলিং বুথ আছে আমি কিদিনাখন বাগানতো কথা পাতিছাম যে বেলেগ এটা কৰ্মদিন কৰিব পাৰি বা আন কিবা ব্যৱস্থা কৰিব পাৰি জিলা উপায়ুক্তসকলে কাৰণ এখন চৰকাৰী মিটিং গতিকে বাগানৰ পুলিং বুথ কেতাটো আমি চেষ্টা কৰিম যে বাগানসকলৰ পৰাও যাতে শ্ৰমিকসকল আহিব পাৰে যিসকল আহিব খোজে গতিকে মই চৰাইদেউ জিলা Gulaghat Jila, Shivasagar Jila, Jorhat Jila. Aji aru kali bhitorot apunaloke sabha pati prostuti arambha koribo. Bas ki hobo, gari ki hobo, tractor, 200 300 he alochonatu important nohoy. Alochonatu important hoy je 2800 pulling guthor pra ami kiman manu ahibo. Kunuba pulling guth horu, kunuba pulling guth dangor. Hura hura khohi se etia Congress or Peti. Lokoba nirbasuna purbe hura hura khohi se Congress or Peti. Akhom pradek Congress or etia podotiyagor juaru thi se punar bizepi mukhi huise. Congress or tini bithar Kamala khode purkaista bahonto dasor pisot ebar sarkari poikho jabale hazu huise antini goraki Congress bithar. BJP Governor Sorcha, Debar Hibamoni Pora, Botodora Homosti Bithaika, Dokino Piperi Bithak Prodip Sorkar, Arduno Homosti Bithak, Zadok Soygari, Bazet of Bekonomazote, Sorkar of Jonwar, Hompabana, Tini Bithako. It made a commodity Doctor Himanta Biswa Sarma Haikat Kurse, Prodip Sorkar, Ari Tini Bithako Huit, Hogon Jugazu, Mukomotri, Conistor. Ari Ekota, it made a commodity Gorake, Mizil Kurse. Congress War Room Kulok. মোৰ কোনো আপত্তি নাই খালি নিজৰ ভিতৰতে যুদ্ধ নহলে হল আৰু এটা কথা কৈছে মুখ্যমন্ত্ৰী হেতা দি কংগ্ৰেছৰ হকল বিজেপিলে আহিছে সক জিজনে কৈছে তেওঁই যে খালি নাহিব আপুনি গ্যারান্টি কেনেকে লব এতিয়া আপুনি কংগ্ৰেছত কাৰ লগত কথা পাতিব মই জুৱা কালিয়ে কৈছো জিজনে আটাইতকৈ টিভিত বেছি কৈ কথা কয় তেওঁই যে অহা কালি যোগদান কৰি নিদিব তাৰ গ্যারান্টিটো কোনে লব পাৰে কোনেওটো লব নোৱাৰে আজি কমলক্ষ পুৰকাইস্থৰ সমান এই চৰকাৰক সমালোচনা কৰা কোন আছিল
আৰু তেওঁটো জি ধৰণে তাৰ পিছত আপোনালোকে দেখিছে যে বহন্ত দাস কিন্তু এটা কথা আপোনালোকে এটা জানিব যে মই 22টা বছৰ কংগ্ৰেছৰ পৰিয়ালৰ লগত আছো ৰাহুল গান্ধীতকৈও কংগ্ৰেছৰ মানুহসকলৰ লগত মোৰ সম্পৰ্ক বেছি ভাল সেইকাৰণে কোনেও কাৰো গ্যারেন্টি নুলুৱাই ভাল যিজনে টিভিত কৈ আছে তেওঁে যদি যোগদান কৰি দিয়ে এতিয়া কাৰ ভূপেন বৰাৰ গ্যারেন্টি কোনে ল'ব দেৱব্ৰত শইকীয়া গ্যারেন্টি কোনে ল'ব বা আমাৰ যিসকলে কৈ থাকে গ্যারেন্টি কোনে ল'ব কোনেও কাৰো গ্যারেন্টি ইয়াত ল'ব নোৱাৰে ৰাজনীতিটো এনেকুৱা যে যেতিয়ালৈকে একচুৱেলি ঘটনাটো নহ'লহেঁতেন ৰাহুল গান্ধীয়ে যদি বিধায়কখিনি গালি গালাজ নকৰিলেহেঁতেন হয়তো এওঁলোকো নাহিলহেঁতেন গতিকে যোৱা ন্যায় যাত্ৰাৰ অভিজ্ঞতাটো সকলোৰে কাৰণে বৰ তিক্ত আছিলে আৰু সেইকাৰণে এই যোগদানবিলাক হ'ল এই মুহূৰ্তত আমি সংযুক্ত হৈছো নিউজ ৰুমত আছে অসীম বৰা অসীম বৰা আপোনাৰ ওচৰলৈ আহিছো ৱাৰ ৰুমৰ কথা আহি পৰিছে এতিয়া কাৰণ যি ধৰণে এতিয়া খহিবলৈ লৈছে ভেটি খহিবলৈ লৈছে দুৰ্গ খহিবলৈ লৈছে ন্যায় যাত্ৰাৰ জেগাত যেন এতিয়া দেখিবলৈ পোৱা গ'ল যে ভাঙি থৈ হৈ গ'ল আচলতে কংগ্ৰেছ তৰো যাত্ৰা এটাহে যেন কৰি থৈ গ'ল ৰাহুল গান্ধীয়ে তেনেকুৱা দেখিবলৈ পোৱা গৈছে দুটা কথাৰ মিলাই আপোনাৰ পৰা অকণমান কিছু কথা জানিম মুখ্যমন্ত্ৰীগৰাকীৰ মন্তব্য আপুনি শুনিলেই তেওঁৰ কথা হৈছে নিজৰ মাজত যাতে তেওঁলোকে ৱাৰ নকৰে সেয়াই ডাঙৰ কথা গতিকে এই গোটেই ৰাজনৈতিক প্ৰেক্ষাপটত যিখিনি বৰ্তমান যিটো পৰিৱেশ সেই পৰিৱেশৰ হয় পাপৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কালিৰ পৰা আজিলৈকে যি ধৰণৰ বিৰোধী সম্পৰ্কত যিবিলাক মন্তব্য কৰি আছে সেইটো এটা কথা প্ৰমাণ কৰিছে যে অসমত বিৰোধীৰ অস্তিত্ব নোহোৱা কৰিবলৈ হিমন্ত বিশ্ব শৰ্মা বা তেওঁৰ টীমৰ খুব বেছিদিন নালাগিব কাৰণ তেওঁ বাৰে বাৰে কৈছে যে কোনেও কাৰো গেৰাণ্টি ল'ব নোৱাৰে কংগ্ৰেছত কোনেও কাৰো গেৰাণ্টি ল'ব নোৱাৰে কাৰণ ভূপেন বৰা আজি ক'ত থাকে ৰকিবুল হুছেইন ক'ত থাকিব বা আন দেৱব্ৰত শইকীয়া পৰ্যন্ত তেওঁলোক ক'ত থাকিব কোনেও নিশ্চিতি দিব নোৱাৰে অৰ্থাৎ আন বিধায়কসকলৰ কথা বাদেই দিলোঁ যিসকল কমলাক্ষ দে বা আন যিসকল বিধায়কে কংগ্ৰেছৰ পৰা আহি বিজেপিত যোগদান কৰিছে বা যোগদান কৰিব সেইসকলক বাদেই দিলোঁ স্বয়ং ভূপেন বৰা সভাপতি প্ৰসংগ উত্থাপন কৰি তেওঁ কৈছে বিৰোধী নেতা দেৱব্ৰত শইকীয়াৰ কথা উল্লেখ কৰি কৈছে যে তেওঁলোকৰো কোনেও গেৰাণ্টি ল'ব নোৱাৰে অৰ্থাৎ যিকোনো মুহূৰ্তত তেওঁলোকে বিজেপিত যোগদান কৰি দিব পাৰে বা বিজেপিৰ কাষলৈ আহিব পাৰে এখন দেশত এখন ৰাজ্যত এজন মুখ্যমন্ত্ৰীয়ে বিৰোধী দলটোৰ সম্পৰ্কত এনেদৰে মন্তব্য কৰিব পৰা সাহস বা আত্মবিশ্বাসটো স্বাভাৱিকতেই ৰাজনৈতিকভাৱে বহুত তাৎপৰ্যপূৰ্ণ আৰু এটা বাক্যত হিমন্ত বিশ্ব শৰ্মাই কৈছে যে মই সুবিধা অনুসৰি মানুহখিনিক আনি আছোঁ বছৰি এটা দুটা ঠাই এৰি দি আছোঁ অৰ্থাৎ তেওঁ একেলগে সকলোকে আনিব খোজা নাই তেওঁ সেইটো স্পষ্ট কৰি দিছে যে প্ৰত্যেক বছৰে এজন বা দুজনক আমি আনি আছোঁ কাৰণ একেলগে আনিবলৈ আমাৰ অসুবিধা হৈ আছে গতিকে এইটো এটা প্ৰমাণ কৰিছে যে হিমন্ত বিশ্ব শৰ্মাই পূৰ্বে কোৱাৰ দৰে কংগ্ৰেছৰ ভিতৰচৰাত তেওঁ ভূপেন বৰাতকৈও বেছি দখল আছে বা দেৱব্ৰত শইকীয়াতকৈও বেছি দখল আছে বা কংগ্ৰেছৰ যিসকল বিধায়ক নেতা আছে তেওঁলোকৰ লগত ভূপেন হিমন্ত বিশ্ব শৰ্মাৰ যিমান সম্পৰ্ক বা যিমান ভিতৰুৱা কথা জানে সিমানখিনি ভিতৰুৱা কথা হৈছে সেই কথাটো অসীম বৰা এক প্ৰকাৰ স্বাভাৱিক কথা এটা 22টা বছৰ তেওঁ সেই দলটোৰ সৈতে আছে 22টা বছৰে তেওঁৰ সৈতে ডাঙৰ হৈছে সকলো তেওঁৰ সৈতে নেতা হৈছে সকলো বিধায়ক হৈছে মন্ত্ৰী হৈছে গতিকে সেইটো এটা স্বাভাৱিক কথা ভূপেন বৰাৰ সৈতে যিমানখিনি তেওঁলোকে কথা পাতিব পাৰে হয়তো মুখ্যমন্ত্ৰীগৰাকীৰ সৈতে তেওঁলোকে বেছি কথা পাতিব পাৰে কিন্তু এতিয়া প্ৰশ্নটো হৈছে যে ভূপেন বৰাই ৰাখিব কিয় পৰা নাই ক'ত সুৰুঙা ৰৈ গৈছে যাৰ ফলত আজি মুখ্যমন্ত্ৰীগৰাকীয়ে ইমান আত্মবিশ্বাসেৰে ইমান সাহসেৰে কৈ আছে কেতিয়া কোনে কেনেধৰণে গুচি আহিব তাৰ কোনো ঠিক নাই বুলি হয় এটা কথা আমি ক'ব লাগিব যে 22 বছৰ হিমন্ত বিশ্ব শৰ্মা কংগ্ৰেছত আছে আৰু তেওঁ 15 বছৰৰো অধিক কাল কংগ্ৰেছৰ চৰকাৰৰ ভিতৰচৰাত আছে কংগ্ৰেছ চৰকাৰত অন্যতম গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে আৰু এটা কথা সকলোৱে স্বীকাৰ কৰে যে যিসকল কংগ্ৰেছৰ বিধায়ক হ'ল বা বিভিন্ন ধৰণৰ পদবীত লাভ কৰিছে সেইবিলাক তেনেকুৱা পৰ্যায়লৈ অনাত হিমন্ত বিশ্ব শৰ্মাৰ বহু অৱদান আছে যদিও আজি হিমন্ত বিশ্ব শৰ্মা কংগ্ৰেছ এৰি বিজেপিত আহিল বা বিজেপিৰ মুখ্যমন্ত্ৰী হ'ল কিন্তু যিসকল কমলাক্ষ দে হওক বা আন যিসকল বিধায়ক এতিয়া হৈ আছে বসন্ত দাসেই হওক সেইসকলক আজিৰ পৰ্যায়লৈ অনাত কংগ্ৰেছৰ বিধায়ক হোৱাত বা কংগ্ৰেছৰ সাংসদ হোৱাত হিমন্ত বিশ্ব শৰ্মাই যি গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আছিল তাৰ কাৰণে আজিও তেওঁৰ প্ৰতি কৃতজ্ঞ হৈ আছে আজি ৰূপজ্যোতি কুৰ্মী গুচি গ'ল সুশান্ত বৰগোহাঁই গুচি গ'ল যদিও তেওঁলোক কংগ্ৰেছত আছিল কিন্তু ভিতৰি কিন্তু হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি তেওঁলোক অতি কৃতজ্ঞ কাৰণ তেওঁলোকক সুশান্ত বৰগোহাঁই সুশান্ত বৰগোহাঁই কৰাত বা ৰূপজ্যোতি কুৰ্মীক আজি বিধায়ক হিচাপে আনাত হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছ অকণমান লাইনত থাকক এটা এইখিনিতে আৰু এটা খবৰ আমি জনাই লওঁ যে ৰাজ্যত বিৰোধী কিয় লাগে বিৰোধীৰ কি কাম যোৰহাটত এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে চৰকাৰে ভাল কাম কৰি থাকিলে বিৰোধীৰ কোনো প্ৰয়োজনে নাই বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে লগতে ক'লে যে চৰকাৰে বেয়া কাম কৰিলেহে বিৰোধীৰ কথা আহি পৰে বিৰোধিতাৰ নামত বিৰোধিতা কৰাৰ মানেই নাই বুলি ক'লে এজনৰ পিছত এজনকৈ কংগ্ৰেছৰ বিধায়কে বিজেপি চৰকাৰৰ প্ৰতি সমৰ্থন দিয়া প্ৰসংগত এই প্ৰশ্ন সোধা হৈছিলে আৰু তেতিয়া তেওঁ এইখিনি কথা উল্লেখ কৰিছিলে লগতে কৈছে যে এইটো জেদ সকলো নেতা কৰ্মী বিজেপিলৈ আহিব বিচাৰিছে আৰু এদিন হয়তো টিভিত বেছিকৈ কথা কৈ থকা লোকজন হয়তো তেওঁ ভূপেন বৰাৰ কথা কৈছে যে তেওঁ উপযুক্ত সময়ত আহিব গতিকে এই ধৰণৰ যিবোৰ মন্তব্যৰ কথা আমি এতিয়া পাতি আছোঁ তাৰ মাজত যিটো গুৰুত্বপূৰ্ণ কথা হৈছে অসীম বৰা
যে তেওঁ এটা কথা উল্লেখ কৰিছে যে বিৰোধীৰ কি প্ৰয়োজন ৱাৰ ৰুম খুলক মোৰ কোনো আপত্তি নাই খালি নিজৰ ভিতৰতে যুদ্ধ নহলে হ'ল আৰু এটা কথা কৈছে মুখ্যমন্ত্ৰীয়ে হেঁচা দি কংগ্ৰেছ নেতাসকলক বিজেপিলৈ আনিছে চক যিজনে কৈছে তেওঁই যে কালি নাহিব আপুনি গেৰেণ্টি কেনেকৈ ল'ব এতিয়া আপুনি কংগ্ৰেছত কাৰ লগত কথা পাতিব মই যোৱাকালিয়ে কৈছোঁ যিজনে আটাইতকৈ টিভিত বেছিকৈ কথা কয় তেওঁ যে অহাকালি যোগদান কৰি নিদিব তাৰ গেৰেণ্টিটো কোনে ল'ব পাৰে কোনেওতো ল'ব নোৱাৰে আজি কমলক্ষ পুৰকাস্তৰ সমান এই চৰকাৰক সমালোচনা কৰা কোন আছিল আৰু তেওঁতো যি ধৰণে তাৰ পিছত আপোনালোকে দেখিছে যে বসন্ত দাস কিন্তু এটা কথা আপোনালোকে এটা জানিব যে মই 22টা বছৰ কংগ্ৰেছৰ পৰিয়ালৰ লগত আছোঁ ৰাহুল গান্ধীতকৈও কংগ্ৰেছৰ মানুহসকলৰ লগত মোৰ সম্পৰ্ক বেছি ভাল সেইকাৰণে কোনেও কাৰো গেৰেণ্টি নোলোৱাই ভাল যিজনে টিভিত কৈ আছে তেওঁৱে যদি যোগদান কৰি দিয়ে এতিয়া কাৰ ভূপেন বৰাৰ গেৰেণ্টি কোনে ল'ব দেৱব্ৰত শইকীয়া গেৰেণ্টি কোনে ল'ব বা আমাৰ যিসকলে কৈ থাকে গেৰেণ্টি কোনে ল'ব কোনেও কাৰো গেৰেণ্টি ইয়াত ল'ব নোৱাৰে ৰাজনীতিটো এনে এজনো বাকী নাই কাৰোবাক মাতিলে সকলো আহিব কিন্তু আমি এজন এজনকৈ মাতি আছো আপুনি কৈছে যে 100 এতিয়া দেখিছোঁ আপোনাৰ 100তকৈ বেছি হয় 100, 102, 103 এনেকুৱা কংগ্ৰেছ নাথাকিব আৰু থাকিব কিয় লাগে অসমৰ কাৰণে থাকিব লাগে এতিয়া চবৰ কামবিলাকতো আমিয়ে কৰি আছো থাকিব কিয় লাগে গণতন্ত্ৰত ভাল কাম হলে অপজিচনটো নালাগে বেয়া কাম হলে অপজিচন লাগে যেতিয়া বেয়া কাম হ'ব অপজিচন আহিব যেতিয়ালৈকে ভাল কাম হৈ আছে বিৰোধী কিয় লাগে এনেই এটা বিৰোধী বিৰোধী হৈ থাকে যিদিনাখন আমি বেয়া কাম কৰিম বিৰোধী আমাতকৈও শক্তিশালী হ'ব সকলো যিমান কংগ্ৰেছত আছে সকলোৱে বিজেপিত আহিব খোজে আৰু যিসকলে প্ৰেছত বেছিকৈ কয় তেওঁলোকে বেছিকৈ আহিব খোজে কিন্তু সকলোৰে কাৰণেতো স্থান নাথাকে তথাপিতো মই বছৰে বছৰে স্থান উলিয়াই আছোঁ দুই এজন কৰি আনি আছোঁ ইলেকশ্যনৰ কথাৰ লগত ইয়াত কোনো কথা নাই ইলেকশ্যনটো আহিব যাইব আৰু অসমত ইলেকশ্যন জিকিবৰ কাৰণে আমি এইবিলাক কৰিব নালাগে ইলেকশ্যন জিকাৰ কাৰণে যিখিনি কৰিব লাগে এইখিনি অলৰেডি হৈ আছে যদি অসমৰ মানুহে আমাক 10 বছৰ দিয়ে আন্দোলন বিবৰ্জিত এইখন অসম অসম হৈ নাথাকে বহুত ডাঙৰ এখন ৰাজ্য হ'ব এই চান্দা আৰু আন্দোলন এই দুটাই আমাৰ ৰাজ্যখনক শেষ কৰি থৈ দিছিল এতিয়া চান্দা আৰু আন্দোলন শেষ হৈ গৈ থাকিলে অসমৰ উন্নতি হৈ গৈ থাকিব হয় বাপৰি হিমন্ত বিশ্ব শৰ্মাই যিখিনি কথা ক'লে সেইখিনি খুব আত্মবিশ্বাসেৰে কৈছে আৰু এটা কথা যে বিৰোধী যিটো শক্তি সেই বিৰোধী শক্তিটো আচলতে হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীয়ে ধূলিচাত কৰি দিছে তেওঁ বিৰোধীক 5 পইচাৰো গুৰুত্ব দিয়া নাই আৰু তেওঁ এইটোও বুজাব খুজিছে যিসকলে টিভিত বেছি কথা কৈ আছে যিসকলে বিজেপিৰ বিৰুদ্ধে বেছি কথা কৈ আছে সেইসকল বিজেপিলৈ প্ৰথম আহিব বুলিও তেওঁ তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে আৰু সেইটো বাপৰি আমি দেখি আহিছোঁ যে কোনেও তেওঁলোকৰ স্থিতিত থাকিব পৰা নাই যিসকলে সমালোচনা কৰি আহিছে যিসকলে বিজেপিক লেইলেচেইচে কৰি আহিছে সেইসকলে লাহে লাহে বিজেপিক কাষ চাপি আহিছে গতিকে এনেকুৱা এটা পৰিৱেশ হৈছে বিগত আৰু এনেকুৱা এটা সাহস কৰিব পৰা হৈছে যিসকল কংগ্ৰেছীয়ে বিজেপিৰ কাষলৈ আহিছে তেওঁলোক কিন্তু কংগ্ৰেছ দলটো ত্যাগ কৰা নাই কংগ্ৰেছ দলত থাকি তেওঁলোকে বিজেপিক সংগ লৈছে বিজেপিক মুখ্যমন্ত্ৰী গামোচা পিন্ধাইছে আৰু কংগ্ৰেছৰ লিডাৰশ্বিপৰ এইটো এটা দম অহা নাই এইটো এটা গুৰুত্বপূৰ্ণ কথা আপুনি ক'লে দেই যে সঁচাকৈ তেওঁলোকে কংগ্ৰেছত থাকিয়ে বিজেপিক সমৰ্থন আগবঢ়াই আছে কিন্তু কথাটো কি হৈছে তেওঁলোকক বহিষ্কাৰ কৰিবলৈ সাহস কিন্তু কংগ্ৰেছে কৰিব পৰা নাই আজি সিদ্দিক আহমেদ হওক চেয়াৰমেন আলী হওক বা আজি বসন্ত দাস আজি কমলাক্ষ দে তেওঁলোকক চৌকছ দিছে চৌকছৰ কোনো অৰ্থই নাই বুলি কমলাক্ষ দে কোৱাৰ পাছতো কিন্তু তেওঁলোকক বহিষ্কাৰ কৰিব পৰা নাই সেইখিনি সাহসো ভূপেন বৰা অৰ্থাৎ আমি এটা কথা বুজিব পাৰোঁ যে অসমত আচলতে বৰ্তমান যিটো প্ৰেক্ষাপট ৰাজনৈতিক প্ৰেক্ষাপটত কংগ্ৰেছ শূন্য বুলি যে কৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে এক প্ৰকাৰ সেয়া নিশ্চিত ধৰণৰ এইটো বুজাই দিছে যে 100, 200, 300 চিট আমাৰ হাতত আছে সেয়া যাতে কংগ্ৰেছতে থাকক যদি নাথাকক সেই চিটবিলাক আমাৰ আৰু প্ৰয়োজনত আৰু হিমন্ত বিশ্ব শৰ্মাই আৰু তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে যে সকলোৱে আহিব খুজি আছে খালি তেওঁ সময় লৈছে বছৰি এটা দুটা চিট বা এজন দুজনক আনি আছে গোটেইখিনিক আনিব খোজা নাই কিন্তু আনি আছে আৰু সেইমতে তেওঁ কাম কৰি আছে আৰু এইটো এটা প্ৰমাণ কৰিছে যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বিজেপিত থাকিও কংগ্ৰেছত তেওঁ কিমান দখল আৰু এইটো
ভূপেন বৰা বা দেৱব্ৰত শইকীয়া কেন্দ্ৰ লজ্জাজনক কথা যে তেওঁলোকে ইয়াৰ কাউণ্টাৰ দিব নোৱাৰে বা দিলেও হিমন্ত বিশ্ব শৰ্মাই আৰু নোৱাৰে আৰু তেওঁলোকে যি ধৰণৰ কাউণ্টাৰ এটা দিব সেইটো আচলতে একদম সাধাৰণ এজন ৰাজনীতিবিদে যিটো কাউণ্টাৰ দিব সেইটো আপোনাক ধন্যবাদ জনাম অসীম বৰা সময় হৈছে গতিকে আমি এই মুহূৰ্তত পুনৰ এবাৰ এইখিনি কথাও জনাব বিচাৰিছোঁ বিজেপিৰ সৈতে কংগ্ৰেছৰ প্ৰত্যেকজন বিধায়কে প্ৰত্যেকজনৰে অন্তৰ আছে প্ৰদেশ কংগ্ৰেছৰ চৌকোজৰ পিছতে এই তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে বিধায়ক কমলাক্ষ দেৱপুৰকাষ্ঠ হয় প্ৰদেশ কংগ্ৰেছৰ চৌকোজৰ উত্তৰ দিব নোখোজে বিধায়ক কমলাক্ষ দেৱপুৰকাষ্ঠ হয় চৌকোজ প্ৰদানৰ পিছতে দলীয় বিপৰ্যয়ৰ কথা স্বীকাৰ কৰিলে বিধায়কগৰাকীয়ে লগতে কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বৰ বিৰুদ্ধে কমলাক্ষ উজাৰিলে ক্ষোভ জিতেন্দ্ৰ সিঙে অসমৰ মাথোন দুই এজন মানুহকহে চিনি পায় বুলিও মন্তব্য কৰিলে ৰাজীৱ ভৱন কিমান দিন থাকিব তাৰ ওপৰতো সন্দেহ আছে কমলাক্ষ দেৱপুৰকাষ্ঠৰ এয়া হৈছে তেওঁ কৈছে যে চৌকোজৰ উত্তৰ মই নিদিওঁ আৰু এই কথাখিনিকে আমি পাতিছিলোঁ যে কংগ্ৰেছৰ দলত এনেকুৱা এজন ব্যক্তি নাই যি কংগ্ৰেছেৰে বিজেপি যোগদান কৰিব বিচৰা বিধায়ক কেইগৰাকীৰ সৈতে তেওঁলোকৰ চৌকোজৰ উত্তৰ বিচাৰিবলৈ আনকি উত্তৰো তেওঁলোকে নাপায় এনেধৰণৰ এটা পৰিস্থিতি বৰ্তমান কংগ্ৰেছৰ আৰু খবৰ আছে সময় বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল লোকসকল আহে তেওঁলোকে কেনেকুৱা ধৰণৰ খাদ্য বিশেষকৈ পচন্দ কৰে বা কি খাদ্য ইয়াত আটাইতকৈ বেছি চেল হয় আপোনাৰ পৰা এতিয়া যদি দেখোঁ আমি খুব বেছিকে চাইনিজ খাব খাই একচুৱেলি আমি লাষ্ট যদি দুমাহৰ ডেটা আমি চাওঁ তো একৰ্ডিংলি চাইনিজ কুইজিন খুব বেছিকে চলিছে একচুৱেলি ইয়াতে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিসকল ইয়াত খাবলৈ লোক আহিছে বা যিসকলে এই ৰেষ্টুৰেণ্টখনত বৰ্তমান আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম আমি দেখুৱাম পৰিৱেশ অতি সুন্দৰকৈ তেওঁলোকে ডবাটো তেওঁলোকে সজাই পৰাই তুলিছে আৰু এটা সম্পূৰ্ণ ৰেলৰ প্ৰকৃত ৰেলৰ ডবা আৰু তেওঁলোকে যি এন এফ ৰেলৱেৰ সহযোগত তেওঁলোকে এনেদৰে কৰিছে যি বেয়া হৈ যোৱা ডবা তেওঁলোকে আনি অতি সুন্দৰকৈ এনেদৰে অসমৰ এটা ঠাঁচ দিবৰ বাবে তেওঁলোকে অতি সুন্দৰকৈ যি পাতি আছে পাতিসমূহ বেৰত ছাইডত লগাই পেলাই তেওঁলোকে অতি সুন্দৰকৈ তেওঁলোকে ব্যৱস্থা কৰি তুলিছে আৰু এখন প্ৰকৃত ৰেলৰ ভিতৰত খোৱাৰ দৰে তেওঁলোকে এটা বিশেষ অনুভৱ দিবলৈ যত্ন কৰিছে যিসকল ইয়াত খাবলৈ লোকসকলে আহে ৰেষ্টুৰেণ্টলৈ লোকসকলে আহে আমি ৰেষ্টুৰেণ্ট থকা লোকসকলৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম এক্সকিউজ মি আপোনাৰ যদি কেনেকুৱা এই অনুভৱ কেনেকুৱা যে এটা ৰেলৰ ডবাৰ ভিতৰত এনেদৰে এখন ৰেষ্টুৰেণ্ট কি ক'ব বিচাৰে একচুৱেলি এইটো মোৰ ফাৰ্ষ্ট টাইম হয় আৰু আহি কিনে ভাল লাগিছে বিকজ এম্বিয়েঞ্চটো ইমান ধুনীয়া ইয়াৰে মানে অলপ কজিও ভাইবছ দিয়ে তাৰপিছত ভাল লাগিছে মানে এখন ৰেলৰ ভিতৰত খোৱাৰ নিচিনাই আপোনাৰ হয় হয় বহুত ভাল লাগিছে এটা আহি কিনে আৰু মই কাইণ্ডলি ছাজেষ্টো কৰিম যে ইয়াতে আহক আহি কিনে ভিজিট কৰক আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি যিসকল আনা লোকসকল আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম অতি সুন্দৰকৈ তেওঁলোকে যিহেতু আজি প্ৰায় ওলাই আহিছে আৰু এনেদৰে ৰেলৰ ভিতৰত যি খোৱাৰ সৌভাগ্য গুৱাহাটী মহানগৰত হয়তো প্ৰথম আৰু এনেদৰে ৰেলৰ ভিতৰত এটা প্ৰকৃত ডবাত তেওঁলোকে অতি সুন্দৰকৈ সজাই পৰাই তোলা ডবাত তেওঁলোকে অতি খাবলৈ আহিছে কেনেকুৱা অনুভৱ গুৱাহাটী ৰেলৰ ভিতৰত এটা ডবাত এনেদৰে আপোনালোকে খাবলৈ আহিছে ৰেষ্টুৰেণ্ট এখন কেনেকুৱা অনুভৱ কি ক'ব মানে বহুত ভাল লাগিছে আজি মোৰো ফাৰ্ষ্ট মোৰ আজি মানে ফাৰ্ষ্ট টাইম হয় মোৰো তো ভাল লাগিছে আৰু মানে বস্তুবিলাকো টেষ্টিয়ে হয় তো আৰু আহিম আকৌ নিশ্চয় ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি পৰিৱেশ দেখুৱাই যাবলৈ যত্ন কৰিছোঁ অতি সুন্দৰকৈ তেওঁলোকে যিসমূহ খানা আছে তেওঁলোকে ইয়াতে ছাৰ্ভ কৰিছে আৰু যিসমূহ তেওঁলোকে কৈছে যে সকলোবিধ সামগ্ৰী তেওঁলোকে যি সকলোবিধ খাদ্য তেওঁলোকে ইয়াতে উপলব্ধ কৰাৰ চেষ্টা কৰিছে যিহেতু বাহিৰৰ পৰা পৰ্যটকসকল আহে ৰেলেৰে যিসকল পৰ্যটক আহে তেওঁলোকে আহি যাতে ইয়াতে হাইজেনিকভাৱে অৰ্থাৎ তেওঁলোকে অতি সুস্বাদু খাদ্য তেওঁলোকে গ্ৰহণ কৰিব পাৰে যি স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে অতি ভাল যাতে খাদ্য তেওঁলোকে ইয়াত গ্ৰহণ কৰিব পাৰে তেওঁলোকে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে এনেদৰে অতি সুন্দৰকৈ তেওঁলোকে সজাই পৰাই তোলা যিসমূহ এনেকৈ ৰেলৰ ডবা প্ৰকৃততে এটা ৰেলৰ ডবাৰ ভিতৰত তেওঁলোকে এনেদৰে যিখন ৰেষ্টুৰেণ্ট তেওঁলোকে ইতিমধ্যে আৰম্ভ কৰিছে আৰু ডিচেম্বৰ মাহত তেওঁলোকে অপেনিং কৰা এইখন ৰেলৰ যি ডবা আছে ডবাৰ ভিতৰত তেওঁলোকে যিখন ৰেষ্টুৰেণ্ট তেওঁলোকে অপেন কৰিছে অতি সুন্দৰকৈ তেওঁলোকে গ্ৰাহকৰ বা যিসমূহ খাদ্য খাবলৈ লোক আহে তেওঁলোকৰ ভাল পৰামৰ্শ পোৱা বুলি তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে আৰু তেওঁলোকৰ পৰা আৰু বিশেষ কথা জানিবলৈ যত্ন কৰিম কেনেকুৱা ধৰণে কিমান টকা খৰচ কৰি তেওঁলোকে এনেদৰে নিৰ্মাণ কৰিছে বা পৰৱৰ্তী সময়ত গুৱাহাটী বা তিনিচুকীয়াৰ বাহিৰেও আন আন কোনোবা ঠাইত তেওঁলোকে খোলাৰ পৰিকল্পনা কৰিছে নেকি দাদা আপোনাৰ ওচৰলৈ আকৌ আহিছোঁ যে গুৱাহাটী আৰু তিনিচুকীয়াত যিহেতু এনেদৰে উপলব্ধ হৈছে গুৱাহাটীৰ লগতে আন আন কোন কোন ষ্টেচনত বা কোন কোন ঠাইত এনেদৰে খোলাৰ ব্যৱস্থা আপোনালোকে পৰিকল্পনা কৰিছে এন এফ ৰেলৱেৰ ইতিমধ্যে তেওঁলোকৰ পৰিকল্পনা আছে অলমষ্ট আৰু 65টামান এনেকুৱা কোচ ৰেষ্টুৰেণ্ট হ'ব গোটেই মানে এন এফ ৰেলৱে উত্তৰ পূৰ্বাঞ্চল ৰেলৱে আৰু 65টামান কোচ ৰেষ্টুৰেণ্ট হ'ব আপোনালোকে সেই বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব নেকি বা বেলেগ কেনেকুৱা ধৰণে আমি চেষ্টা কৰিম আমি ইতিমধ্যে এই তিনিচুকীয়া আৰু গুৱাহাটীটো আমি কৰিছোঁ আমি চেষ্টা কৰিম তেওঁলোকৰ লগত কথা পাতিম যদি আমি চান্স পাওঁ আৰু বেলেগ জেগাতো আমি চেষ্টা কৰিম
ধন্যবাদ জ্ঞাপন কৰিছো এয়া আছিল এটা ৰেলৰ ভিতৰত থকা এখন বিশেষ ৰেষ্টুৰেণ্ট আৰু শিবসাগৰ যেতিয়া উইংছ অফ হাজৰিকা আৰম্ভ হ'ব তাৰ সমান্তৰালকৈ গুৱাহাটী মহানগৰীৰ এই যি পল্টন বজাৰ ষ্টেচন আছে পল্টন বজাৰ ষ্টেচনত তেওঁলোকে অতি সুন্দৰকৈ এটা ডবাৰ ভিতৰত তেওঁলোকে এনেদৰে ৰেষ্টুৰেণ্ট গঢ়ি তুলিছে আৰু যিসকল খাবলৈ লোক আহিছে বা যিসকল গ্ৰাহক আছে তেওঁলোকে অতি ভাল ৰিভিউ দিয়া বুলি ইতিমধ্যে তেওঁলোকে উল্লেখ কৰিছে আপোনালোকক ইয়ালৈ আহিবলৈ অনুৰোধ কৰিলোঁ যাতে গুৱাহাটী মহানগৰীৰ এনেদৰে এখন ৰেলৰ ডবাৰ ভিতৰত আপোনালোকে সুস্বাদু আহাৰৰ গ্ৰহণ কৰিব পাৰে লগতে এটা বিশেষ পৰিৱেশ ইয়াত গঢ়ি তোলা হৈছে এখন ৰেলৰ নিচিনাকৈ তেওঁলোকে পৰিৱেশ দিবলৈ চেষ্টা কৰিছে পাছত যোৰহাটৰ মেলেং মেটেলি পথাৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বুথ কমিটিসকলৰ সৈতে তেওঁ আলোচনা মিলিত হৈছে আমি পোনে পোনে যাওঁ দিগন্ত আপোনাৰ ওচৰলৈ আহিছো আপুনি জনাই যাব দিগন্ত যিহেতু ইয়াতে চাৰিখনকৈ জিলাৰ গোলাঘাট চৰাইদেউ যোৰহাট এই চাৰিখনকৈ জিলাৰ যিসকল কৰ্মকৰ্তা আছিলে জিলা কৰ্মকৰ্তা আছিলে তেওঁলোকক এই সহায় হ'ব অহা লোকসভা নিৰ্বাচনৰ অন্যতম এক নিৰ্বাচনী প্ৰচাৰৰ দৰে হ'ব আৰু যোৰহাটৰে 2068টাকৈ বুথ কমিটি আছে সেই বুথ কমিটিৰ সকলোকে আনিবৰ বাবে সকলোকে দায়িত্ব অৰ্পণ কৰে আৰু যিহেতু কিমান সময়ত ইয়াত উপস্থিত হ'ব বা কিমান লোকৰ সমাগম ঘটিব ইয়াতে জনসমাগম থকা স্থানতে স্থানত গাড়ী ৰখাব লাগে জিলাৰ পৰা কিমান সমাগম হ'ব এই গোটেই কথাবিলাকে বিশ্ববিদ্যালয়সকলে জিলা পৰ্যায়ত বিশ্ববিদ্যালয়সকলে আলোচনাত মিলিত হয় খুব ঘৰুৱাভাৱে যে কৰ্মকৰ্তাসকলৰ তেওঁক আলোচনা মিলিত হয় আৰু আৰু যোৰহাটত উপস্থিত হৈছে মুখ্যমন্ত্ৰীগৰাকী দিগন্তই আমাক দেখুৱাই গৈছে জনাই গৈছে আৰু লগতে আমি কৈছোৱে যে আজি বুথ পৰ্যায়ৰ যিসকল সদস্য আছে তেওঁলোকৰ সৈতে বাৰ্তালাপ কৰিছে আৰু অনাগত দিনত নিৰ্বাচনৰ সময়ত বা যিখিনি বিজেপিৰ গ্ৰাউণ্ডৰ কাম আছে সেই গোটেইখিনি কথা তেওঁলোকক বুজাইছে কেনেকৈ আগবাঢ়ি আহিব লাগিব কেনেকৈ কাম কৰিব লাগিব ক'ত কাম কৰিব লাগিব কি কাম কৰিব লাগিব আৰু লগতে যিহেতু এই যিটো প্ৰতিমূৰ্তি আৰু এই প্ৰতিমূৰ্তিটোৰো অগ্ৰগতি বুজ লৈছে কাইলৈৰ পৰা ৰাজ্যত অনুষ্ঠিত হ'ব এইচ এছ এল চি পৰীক্ষা 913টা কেন্দ্ৰত অনুষ্ঠিত হ'ব পৰীক্ষা পৰীক্ষাত অৱতীৰ্ণ হ'ব 427,922 পৰীক্ষাৰ্থী এইবাৰ প্ৰথমবাৰৰ বাবে মেট্ৰিক পৰীক্ষাত অ' এম আৰ শ্বীট ব্যৱহাৰ কৰিব লাগিব পৰীক্ষাৰ্থীয়ে মুঠ 4টাকৈ বিষয়ত পৰীক্ষাৰ্থীয়ে ব্যৱহাৰ কৰিব লাগিব অ' এম আৰ শ্বীট গণিত ইংৰাজী সাধাৰণ বিজ্ঞান আৰু সমাজ বিজ্ঞানত পৰীক্ষাৰ্থীয়ে ব্যৱহাৰ কৰিব লাগিব অ' এম আৰ শ্বীট আনহাতে পৰীক্ষা কেন্দ্ৰত মোবাইল ব্যৱহাৰ কৰিলে 3 বছৰৰ বাবে নিলম্বন হ'ব আৰু ইয়াৰে সৈতে গাঁও চহৰ জিলাৰ খবৰ পৰা বিদায় লৈছোঁ নমস্কাৰ।